Hello everyone. Today I am going to discuss about linear distribution of charge, surface distribution of charge and volume distribution of charge. So what do you mean by linear distribution of charge? First I will discuss about linear distribution of charge. এটা আমি জানিব লাগিব যে linear distribution মানে actually কি হয়. It means if charge is distributed along a line, if the charge is distributed along a line, then the distribution is called linear distribution. যদি আমি ইলেক্ট্রিক চার্জ বিলাক এডাল লাইনত যদি আমি ডিস্ট্রিবিউট কৰো, ধৰা আমাৰ এডাল লাইন, this is a line AB, এই লাইন ডালত আমি কি কৰিছো, চাৰ্জ বিলাক ডিস্ট্রিবিউট কৰিছো, হয়নে? এতিয়ালে আমি এই ডিস্ট্রিবিউশনটো কি বুলি ক'ব পাৰিম, লিনিয়াৰ ডিস্ট্রিবিউশন বুলি ক'ব পাৰিম. তো ইয়াত আমি যিডাল লাইন লৈছো, এডাল ধৰা এডাল ষ্ট্ৰেইট ওয়্যাৰ, এই ষ্ট্ৰেইট ওয়্যাৰ ডালত আমি চাৰ্জখিনি কি কৰিছো, ডিস্ট্রিবিউট কৰিছো, এটো হল লিনিয়াৰ ডিস্ট্রিবিউশন. তো ষ্ট্ৰেইট ওয়্যাৰ নহৈ পেলাই যদি এনেকুৱা কাৰ্ভ হয়, ধৰা এডাল মই ৰিং লৈছো, ইট ইজ এ ৰিং, এই ৰিঙত কি আছে, চাৰ্জ বিলাক ধৰা ডিস্ট্রিবিউট হৈ আছে, হয়নে? তো ডিস্ট্রিবিউশন অফ চাৰ্জ ইন এ ৰিং, সেই ডিস্ট্রিবিউশনটোক আমি কি বুলি ক'ব পাৰিম, লিনিয়াৰ ডিস্ট্রিবিউশন বুলি ক'ব পাৰো. ঠিক আছে, এতিয়া আমি কি কৰিম ইয়াত চাবা, ইন দিস ফিগাৰ AB is a straight conductor. ধৰা AB টো হল এটা কন্ডাক্টৰ বা AB is a line having length L, আৰু এই লাইনডালত AB লাইনডালত চাৰ্জ বিলাক কি হৈ আছে, ডিস্ট্রিবিউট হৈ আছে. সো টোটাল চাৰ্জ অন দিস লাইন ইজ Q, হয়নে? Q is the total charge. তেতিয়া হলে আমি এই ডিস্ট্রিবিউশনটো ক'ব পাৰিম লিনিয়াৰ ডিস্ট্রিবিউশন অফ চাৰ্জ, বিকজ ইলেক্ট্রিক চাৰ্জ ইজ ডিস্ট্রিবিউটেড along this length. লেংথত ইয়াত কি হৈ আছে, বা লাইনডালত ডিস্ট্রিবিউট হৈ আছে. এতিয়া ধৰা আমি P পইণ্টত, এট দ্য পইণ্ট P we have a charge Q naught, হয়নে? P পইণ্টত এটা চাৰ্জ আছে, সেই চাৰ্জটো হল Q naught. এতিয়া আমি ক্যালকুলেট কৰিব লাগে যে এই ওয়্যাৰডালত বা লাইনডালত যিমান চাৰ্জ আছে Q, এই চাৰ্জে Q naught চাৰ্জৰ ওপৰত কিমান ফোৰ্স এপ্লাই কৰিব. So what is the force exerted by the charge Q on the charge Q naught, হয়নে? Q চাৰ্জে Q naught চাৰ্জৰ ওপৰত কিমান ফোৰ্স এপ্লাই কৰিব, সেই ফোৰ্সটো আমি ইয়াত ক্যালকুলেট কৰিব লাগে, হয়নে? তো ইয়াত আৰু এটা বস্তু আহে, এটা আমি জানিব লাগিব, সেইটো হল লিনিয়াৰ চাৰ্জ ডেন্সিটি. লিনিয়াৰ চাৰ্জ ডেন্সিটি, লিনিয়াৰ চাৰ্জ ডেন্সিটি, লিনিয়াৰ চাৰ্জ ডেন্সিটি. Linear charge density is represented by the symbol lambda. So linear charge density, it represents charge per unit length. Charge per unit length is called linear charge density. Eta jodi moi kau yat this wire AB having length L, L is the length and Q is the total charge. তেতিয়া হলে আমি এই ওয়্যাৰডালৰ কাৰণে বা এই লাইনডালৰ কাৰণে আমি লিনিয়াৰ চাৰ্জ ডেন্সিটি কিমান পাম. What will be the linear charge density? Charge by length, charge is total charge is Q, হয়নে? এই ওয়্যাৰডালত আৰু total length কিমান লৈছো, আমি ইয়াত L লৈছো, সো আমি কি লিখিম ইয়াত, Q by L লিখিম. ঠিক আছে, তো লিনিয়াৰ চাৰ্জ ডেন্সিটিৰ আমি ইউনিটটো কি পাম তেতিয়া হলে, কুলম পাৰ মিটাৰ. ইট ইজ দ্য SI ইউনিট অফ লিনিয়াৰ চাৰ্জ ডেন্সিটি. ঠিক আছে, এতিয়া ইয়াত চাবা এই ফিগাৰটোত টোটাল চাৰ্জ আছে, এই কন্ডাক্টৰটো টোটাল চাৰ্জ আছে Q, লেংথ হল L, and we are going to determine the electric force on the charge Q naught. এতিয়া আমি কি কৰিম, এই গোটেই কন্ডাক্টৰডালৰ পৰা এটা সৰু এলিমেন্ট কনসিডাৰ কৰিলো. You consider a small element of the conductor having length DL.
এই গোটেই কণ্ডাক্টৰডালৰ পৰা মই এটা সৰু এলিমেণ্ট লৈছোঁ ডেট এলিমেণ্ট হেজ লেংথ dl তেতিয়াহ'লে এই dl লেংথত চাৰ্জ আছে ধৰা dq ইজ দ্য চাৰ্জ অন দ্য এলিমেণ্ট হয়নে তেতিয়াহ'লে আমি dq ৰ ভ্যালু কিমান লিখিব পাৰিম চাৰ্জ অন দ্য এলিমেণ্ট of length dl আমি ধৰিছো কিমান dq ধৰিছো তো আমি dq ৰ ভ্যালুটো আমি কিমান পাম ইয়াত এতিয়া তো ইয়াত যেহেতু আমি লেংথটো স্মল লৈছো গতিকে ইয়াত চাৰ্জটো কি থাকিব স্মল থাকিব সো আমি ইয়াৰ কাৰণে ইয়াত কি কনসিডাৰ কৰিছো dq কনসিডাৰ কৰিছো সো এজ ইউ নো দ্যাট linear charge density lambda is charge by length হয়নে এটা আমি পাইছো চাৰ্জ পাৰ লেংথ ইন দিস কেস আমি এই এলিমেন্টৰ কাৰণে চাৰ্জ লৈছো কিমান dq length of the element is dl হয়নে from this relation value of dq আমি কিমান পাম lambda into dl পাম তাৰ মানে এই এলিমেন্টত সৰু এলিমেন্টত চাৰ্জটো কিমান আছে lambda dl আছে আৰু আমি এজিউম কৰিছো যে for this small element of length dl electric charge is continuous এই সৰু এলিমেন্টৰ কাৰণে মই কনসিডাৰ কৰিছো কি যে চাৰ্জ খিনি ইয়াত কি হৈ আছে কন্টিনিউয়াস হৈ আছে এতিয়া আমি p পইণ্টত আমি ইলেক্ট্ৰিক ফোৰ্সটো আমি ক্যালকুলেট কৰিব লাগে আৰু p পইণ্টত আমাৰ এটা টেষ্ট চাৰ্জ আছে চাৰ্জটো হল q নট নাও সাপোজ দিস ইজ দ্য অৰিজিন অফ দ্য এলিমেন্ট এই পইণ্টটো মই ধৰি ললো এলিমেন্ট অৰিজিন অফ দ্য এলিমেন্ট এতিয়া আমি এডাল লাইনেৰে কি কৰিলো p পইণ্টক কানেক্ট কৰিলো হয়নে সো দিস ভেক্টৰ can be considered as position vector r হয়নে it represents position vector of the charge q naught আৰু আমি এই position vector টো ৰিপ্ৰেজেন্ট কৰিছো কি হেৰে r ভেক্টৰে ঠিক আছে এতিয়া আমি যদি অকল r বুলি কওঁ তেলা r টোৱে কি ৰিপ্ৰেজেন্ট কৰিব r represents distance of the charge q naught from the key center of the element হয়নে এলিমেন্টৰ চেণ্টাৰটোৰ পৰা q naught চাৰ্জৰ মাজৰ ডিসটেন্সটো বুজাব এতিয়া এই dq চাৰ্জ খিনি যে ইয়াত আছে এই এলিমেন্টত চাৰ্জ আছে dq এই চাৰ্জ খিনিয়ে q naught চাৰ্জৰ ওপৰত কিমান ফোৰ্স এপ্লাই কৰিব সো force on q naught হয়নে force on q naught due to charge dq আমি কিমান ফোর্স পাম ফোর্স তো ইয়াত স্মল হ'ব নে লাৰ্জ হ'ব ফোর্স উইল বি স্মল কাৰণ আমি ইয়াত চাৰ্জটো কিমান লৈছো dq লৈছো স্মল চাৰ্জ লৈছো দ্যাটস হোৱাই the electrical force will be small so আমি ইয়াত df লৈছো df so coulomb force or formula to কি আছিল 1 by 4 pi epsilon naught q1 q2 by r square তো ইয়াত q1 মানে আমি কি লিখিম q1 মানে আমি লিখিম ইয়াত dq হয়নে আৰু q2 মানে লিখিব লাগিব q naught হয়নে আৰু সেপাৰেশনটো কিমান লৈছো আমি এই চাৰ্জৰ পৰা q naught লৈ সেপাৰেশনটো হ'ব r গতিকে ইয়াত আহিব r square হয়নে আৰু যদি তোমালোকে এটো ভেক্টৰ ফৰ্মত লিখিবলৈ যোৱা তো ইয়াত ভেক্টৰ দিব লাগিব তো ইয়াত আমি এটা ইউনিট ভেক্টৰে কি কৰিব লাগিব ইনটু কৰিব লাগিব সো r cap it is a unit vector it represents direction of df vector ঠিক আছে তা যদি আমি ইয়াত dq ভ্যালু পুট কৰি দিও ভ্যালু অফ dq আমি কিমান পাইছিলো lambda dl so it will be 1 by 4 pi epsilon naught dq ভ্যালু পুট কৰিলো মই lambda dl into q naught by r square into r cap this is your equation number suppose 1 so this is the force acting on the charge q naught হয় না কিন্তু আমি ক্যালকুলেট কৰিব লাগে total force on the charge q naught due to the charge q তাৰমানে গোটেই কণ্ডাক্টৰ ডালত যিমান চাৰ্জ আছে সেই চাৰ্জ খিনিয়ে q naught ওপৰত কিমান ফোৰ্স এপ্লাই কৰিব বাট আমি কেনেকৈ ফাইন্ড কৰিম তেতিয়াহলে how will you find the total force on q naught so total force on q naught কেনেকৈ ফাইন্ড কৰিম আমি এই ইকুৱেশনটোক আমি কি কৰিব লাগিব ইন্টিগ্ৰেট কৰিব লাগিব
এই ইকুৱেশ্যনটো যদি আমি ইন্টিগ্ৰেট কৰোঁ ইন্টিগ্ৰেট কৰিলে এটো কি হৈ যাব ইন্টিগ্ৰেশ্যন df ভেক্টৰ ইকুৱেলছ এটা হৈ যাব ইন্টিগ্ৰেশ্যন 1/4 pi epsilon naught lambda dl into q naught by r square into r cap ঠিক আছে so integration df মানে আমি লিখিব পাৰিম f হয়নে so f vector equals ইয়াত তোমাৰ এটা কি হ'ব q naught by 4 pi epsilon naught it is a constant quantity so it is out of integration so q naught by 4 pi epsilon naught এটো বাহিৰত গুছি আহিলে তো ভিতৰত থাকিলে integration lambda dl by r square into r cap হয়নে so this is the net force acting on the charge q naught due to the conductor AB of charge q হয়নে তাহলে আমি ইয়াত কি কনসিডাৰ কৰিছিলো যে এটা সৰু এলিমেন্টৰ কাৰণে ফোৰ্সটো উলিয়াইছিলো আৰু এই সৰু এলিমেন্টৰ কাৰণে চাৰ্জটো আমি ধৰিছিলো কন্টিনিউয়াস হয় না তো আমি নেক্সট কি কৰিলো গুটেই কন্ডাক্টৰটোৰ কাৰণে ফাইন কৰিবলৈ হলে আমি ইয়াক কি কৰিলো ইকুৱেশ্যন 1 টোক ইন্টিগ্ৰেট কৰিলো ইন্টিগ্ৰেট কৰাৰ লগে লগে আমি কি পাই গলো নেট ফোৰ্সটো আমি পাই গলো হয় না যদি তোমালোকে ইয়াত এতিয়া ইন্টেন্সিটি ফাইন কৰিবলৈ যোৱা if you want to find intensity at p যদি আমি ইন্টেন্সিটি ফাইন কৰিবলৈ যাও ইন্টেন্সিটি ফৰ্মুলাটো কি আছিল f by q naught হয়নে this is your formula f by q naught তো ইয়াত কি হ'ব এতিয়া q naught cancel যাব so you will get 1/4 pi epsilon naught integration lambda dl by r square into r cap so this is the intensity at the point p due to linear distribution of charge যদি চাৰ্জ বিলাক লিনিয়াৰলি ডিস্ট্ৰিবিউট হৈ থাকে তেতিয়া আমি ইন্টেন্সিটি উলিয়াবৰ কাৰণে এটো ফৰ্মুলা এপ্লাই কৰিব পাৰো ঠিক আছে now I am going to discuss surface distribution of charge if electric charge is distributed over a surface then the distribution is called surface distribution of charge তাৰ মানে ইলেক্ট্ৰিক চাৰ্জ বিলাক বা ইলেক্ট্ৰিক চাৰ্জ যদি এখন সারফেসত যদি ডিস্ট্রিবিউট হৈ থাকে তেতিয়া আমি সেই ডিস্ট্রিবিউশনটো কওঁ সারফেস ডিস্ট্রিবিউশন অফ চার্জ আৰু যদি ইলেক্ট্ৰিক চাৰ্জ along the length distribute হৈ থাকে তেতিয়া আমি এটো কওঁ linear distribution of charge ঠিক আছে তে ইয়াত তোমালোকে চাবা in this figure we have a surface having area S and in this surface we have a charge Q a surface খনত charge কিমান আছে Q charge আছে Q is the total charge ইয়াত charge এনেকে distribute হৈ আছে ঠিক আছে তে ইয়াত এটা বস্তু আহে হেতু হল surface density of charge surface density of charge বা surface charge density it is represented by sigma surface charge density আগতে আমি পাইছিলো linear charge density here we have surface charge density so surface charge density means charge per unit area তাৰ মানে এখন সারফেসৰ ইউনিট এৰিয়াত বা ইউনিট এৰিয়াত যিমান চাৰ্জ থাকে হেতুকে আমি কওঁ সারফেস চাৰ্জ ডেন্সিটি ঠিক আছে এটা এই ফিগাৰটো তোমালোকে দেখিছা যে এই সারফেসটোত টোটাল চাৰ্জ আছে Q হয়নে আৰু এৰিয়াটো আমি কিমান লৈছো S লৈছো তেতিয়ালে আমি ইয়াত সারফেস চাৰ্জ ডেন্সিটি মানে কি লিখিব পাৰিম Q by S লিখিব পাৰিম Q by S আৰু ইয়াৰ SI ইউনিটটো হ'ব কি কুলম per meter square so coulomb per meter square it is the SI unit of surface charge density ঠিক আছে এতিয়া আমি ইয়াত ধৰি ললো যে P পইণ্টত at the point P we have a charge Q naught P পইণ্টত আমাৰ এটা চাৰ্জ আছে Q naught এতিয়া আমি ক্যালকুলেট কৰিব লাগে যে এই সারফেস খনত থকা চাৰ্জ কিমান আছে Q এই চাৰ্জ খিনিয়ে
Q naught চাৰ্জৰ ওপৰত কিমান ফোর্স এপ্লাই কৰিব হয়নে what is the force exerted on the charge Q naught by the charge Q হয়নে তো আমি সেই ফোর্সটো ক্যালকুলেট কৰিবৰ কাৰণে আমি ইয়াত কি কৰিম এটা সৰু এলিমেন্ট কনসিডাৰ কৰিম you consider a small element হয়নে you consider a small element having area ds হয়নে এতিয়া এই এলিমেন্টত চাৰ্জ আছে so charge আছে ধৰা dq is the charge হয়নে এতিয়া আমি কি কৰিলু এডাল লাইনেৰে জয়েন কৰিলু p পইণ্টক so this vector represents position vector of the charge q naught with respect to this element ঠিক আছে তেতিয়া হলে আমি এতিয়া এই এলিমেন্টত যেটো এলিমেন্ট তুমি ইয়াত লৈছা স্মল এলিমেন্ট এই এলিমেন্টত আমি চাৰ্জ কিমান পাম চাৰ্জৰ ভ্যালুটো কিমান হ'ব so charge on the element আমি কেনেকৈ লিখিব লাগিব dq equals হয়নে আমি ইয়া লিখিব পাৰো কি যে সিগমা মানে আছিলে সারফেস চার্জ ডেন্সিটি চার্জ বাই এরিয়া তে আমি চার্জ লৈছো এলিমেন্টটো dq এরিয়াটো লৈছো আমি ds হয়নে তো ইয়াৰ পৰা আমি dq ৰ ভ্যালু কিমান পাম ভ্যালু অফ dq চার্জটো আমি পাম সিগমা ds so here you write sigma ds ঠিক আছে তো sigma ds is the charge on this element এতিয়া ইয়াত যিখিনি চাৰ্জ আছে এলিমেন্টত এই চাৰ্জখিনিক আমি এতিয়া কন্টিনিউয়াছলি ধৰিব পাৰো হয় না এতিয়া এই এলিমেন্টৰ কাৰণে আমি এতিয়া q naught চাৰ্জৰ ওপৰত ফোর্সটো কিমান পাম হয়নে ফোর্স অন q naught ডিউ টু দা চাৰ্জ dq হয়নে এটো আমি ক্যালকুলেট কৰিব লাগিব সো ফোর্স অন q naught ডিউ টু দা চাৰ্জ dq according to Coulomb's law আমি ফোর্সটো ইয়াত স্মল পাম সো df লৈছো মই ফোর্সটো কাৰণ ইয়াত চাৰ্জ কম আছে dq চাৰ্জ আছে তে ফোর্সটো আমাৰ স্মল হ'ব df তাহলে আমি লিখিব লাগিব 1/4 pi epsilon naught হয় না তো ইয়াত আমি লিখিম কি এতিয়া ইয়াত আমি লিখিব লাগিব q1 q2 by r square তাৰমানে আমি লিখিব লাগিব ইয়াত dq হয়নে ইনটু q naught by এটা ইয়াৰ সেপাৰেশনটো মই ধৰি ললো ইয়াৰ পৰা r বুলি ধৰিলো গতিকে তো আহি গল r square এটো হল আৰু যদি তোমালোকে এটা ভেক্টৰ ফৰ্মত লিখা তেতিয়ালে ইউ মাল্টিপ্লাই দিস বাই এ ইউনিট ভেক্টৰ r cap হ'ব next we have to calculate total force on q naught যদি আমি এটা total force ফাইন্ড কৰিবলৈ যাও total force on q naught এটা আমি কেনেকৈ ফাইন্ড কৰিম যে এই গুটেই q চাৰ্জে q naught চাৰ্জৰ ওপৰত কিমান ফোর্স এপ্লাই কৰিব so you have to integrate equation number 1 তুমি equation 1 ক ইন্টিগ্ৰেট কৰিব লাগিব যদি আমি ইয়াত ইন্টিগ্ৰেট কৰি দিলে the value will be integration df কি হৈ যাব f হৈ যাব f vector equals integration এটা আমি লিখিব পাৰিম 1/4 pi epsilon naught dq ৰ ভ্যালুটো আমি পুট কৰিব পাৰো dq ৰ ভ্যালুটো হল sigma ds into q naught by r square into r cap হয়নে তো ইয়াত তোমালোকে দেখিছা যে q naught by 4 pi epsilon naught it is a constant quantity so it will be out of integration so q naught by 4 pi epsilon naught এটো বাহিৰত লৈ আহা ভিতৰত কি থাকিব ইন্টিগ্ৰেশনৰ ভিতৰত থাকিব sigma ds by r square into r cap so this is the net force on the charge q naught it is equal to equation number 2 ঠিক আছে না this is the net force on q naught due to surface distribution of charge next যদি তোমালোকে আকৌ আগৰ নিচিনাকে যদি intensity find কৰিবলৈ যোৱা if you want to calculate intensity at the point p therefore intensity at p the formula is E equals f by q naught হয়নে f by q naught এটো হল ফর্মুলাটো তো ইয়াত যদি তুমি পুট কৰি দিয়া ইয়াত q naught cancel যাব so you will get 1/4 pi epsilon naught integration sigma ds by r square into r cap so this is the intensity if you want to calculate intensity and this is the intensity at the point p
due to surface distribution of charge. Next, volume distribution of charge. তো ইয়াৰ পৰা আমি চাই ক'ব পাৰোঁ নামটো চাই যে if electric charge is distributed over a volume, যদি ইলেক্ট্ৰিক চাৰ্জবিলাক যদি ভলিউমত ডিষ্ট্ৰিবিউট হৈ থাকে তেতিয়াহ'লে আমি তেনেকুৱা ডিষ্ট্ৰিবিউশ্যনক ক'ব পাৰিম ভলিউম ডিষ্ট্ৰিবিউশ্যন অফ চাৰ্জ, হয় নহয়? যেনেকৈ আমি পাইছিলোঁ যে যদি ইলেক্ট্ৰিক চাৰ্জ লেংথত ডিষ্ট্ৰিবিউট হৈ থাকে that distribution is called linear distribution. If the electric charge is distributed along the surface, then it is called surface distribution of charge. Similarly, if electric charge is distributed in volume, যদি ভলিউমত ডিষ্ট্ৰিবিউট হৈ থাকে that distribution is called volume distribution of charge. ঠিক আছে? তো ইয়াত আমি কনসিডাৰ কৰিছোঁ যে it is a body having volume V. V is the volume. আৰু ইয়াত টোটেল চাৰ্জ কিমান আছে? Q is the total charge. তো ইয়াত আমি এটা বস্তু জানিব লাগিব, সেইটো হ'ল ভলিউম চাৰ্জ ডেন্সিটি. Volume charge density. Volume charge density, it is represented by the symbol rho. So volume charge density means charge per unit volume. Charge per unit volume is called volume charge density. তাৰ মানে বডি এটাৰ ইউনিট ভলিউমত যিমান চাৰ্জ থাকে হেতু কোৱা হয় ভলিউম চাৰ্জ ডেন্সিটি. এতিয়া তোমালোকে ইয়াত দেখিছা যে ইয়াত আমি টোটেল ভলিউমটো লৈছোঁ ভি, টোটেল চাৰ্জ লৈছোঁ কিউ. তাৰমানে ভি ভলিউমত টোটেল চাৰ্জ কিউ আছে, তেতিয়াহ'লে ইউনিট ভলিউমত চাৰ্জ কিমান থাকিব? কিউ বাই ভি থাকিব, আৰু সেইটোকে আমি কি বুলি ক'ম? ভলিউম চাৰ্জ ডেন্সিটি বুলি ক'ম. গতিকে ভলিউম চাৰ্জ ডেন্সিটি মানে আমি ইয়াত কি লিখিব পাৰিম? কিউ বাই ভি লিখিব পাৰিম, হয়? এণ্ড SI ইউনিট of volume charge density আমি কি লিখিব পাৰিম ইয়াৰ পৰা? কুলম পাৰ মিটাৰ কিউব, কাৰণ ভলিউমৰ SI ইউনিটটো হয় মিটাৰ কিউব, চ' কুলম পাৰ মিটাৰ কিউব হ'ব. ঠিক আছে? তো ইয়াত চাবা, ইয়াত টোটেল চাৰ্জ আছে কিউ এণ্ড উই আৰ গোয়িং টু কেলকুলেট টোটেল ফ'ৰ্চ অন দ্য চাৰ্জ কিউ নট এট পইণ্ট পি. যে পি পইণ্টত যিটো আমাৰ চাৰ্জ আছে কিউ নট, তাৰ ওপৰত কিউ চাৰ্জে কিমান ফ'ৰ্চ এপ্লাই কৰিব, আৰু ইয়াত যিটো ডিষ্ট্ৰিবিউশ্যন হৈ আছে চাৰ্জৰ সেইটো হ'ল ভলিউম ডিষ্ট্ৰিবিউশ্যন. এতিয়া আমি সেই ফ'ৰ্চটো কেলকুলেট কৰিবৰ কাৰণে আমি ইয়াত কি কৰিম? এটা সৰু এলিমেণ্ট ল'ম. ইউ কনচিডাৰ এ স্মল এলিমেণ্ট. এটা আমি সৰু এলিমেণ্ট ল'লোঁ, আৰু এই এলিমেণ্টটোৰ মই ভলিউম ল'লোঁ ধৰা DV, স্মল ভলিউম, আৰু ইয়াত আমি চাৰ্জ ধৰি ল'লোঁ এলিমেণ্টটোত. এই এলিমেণ্টটোত আমি চাৰ্জ ধৰিলোঁ ধৰা DQ, হয় না? এতিয়া আমি কি কৰিলোঁ ইয়াত? ইউ কানেক্ট দ্য পইণ্ট P বাই এ লাইন. আমি কি কৰিলোঁ? P পইণ্টক এটা লাইনেৰে আমি কানেক্ট কৰিলোঁ, হয় নাই? তো আমি এতিয়া এই ভেক্টৰডালক কি বুলি ক'ব পাৰিম? পজিশ্যন ভেক্টৰ অফ দ্য চাৰ্জ কিউ নট উইথ ৰেচপেক্ট টু দিছ এলিমেণ্ট. ঠিক আছে? আৰু ইয়াত আৰটোৱে ৰিপ্ৰেজেণ্ট কৰিব, যদি আমি অকল আৰ লিখোঁ তো আৰ ৰিপ্ৰেজেণ্টছ ডিষ্টেঞ্চ বিটুইন দ্য পইণ্ট কিউ নট এণ্ড কি এলিমেণ্ট, হয় নহয়? এলিমেণ্ট আৰু কিউ নটৰ মাজৰ ছেপাৰেশ্যনটো বুজাব. এতিয়া আমি কেলকুলেট কৰিব লাগিব ফ'ৰ্চ অন কিউ নট. তো ফাৰ্ষ্ট ইউ কেলকুলেট চাৰ্জ ইলেক্ট্ৰিক চাৰ্জ অন দ্য এলিমেণ্ট. চাৰ্জ অন দ্য এলিমেণ্ট আমি ধৰিছিলোঁ কিমান? DQ. তো DQ মানে আমি কি লিখিব পাৰিম? কাৰণ ৰৌ মানে কি হয়? ভলিউম চাৰ্জ ডেন্সিটি মানে চাৰ্জ বাই ভলিউম. তো চাৰ্জ আমি ধৰিছোঁ DQ, ভলিউম ধৰিছোঁ আমি DV, গতিকে DQ বাই DV হ'ব. তো ইয়াৰ পৰা আমি যদি DQ ভেলু ফাইণ্ড কৰোঁ, ভেলু অফ DQ হৈ যাব ৰৌ DV. চ' ৰৌ DV ইট ইজ দ্য চাৰ্জ অন দিছ এলিমেণ্ট, হয় না? নেক্সট ইউ কেলকুলেট যে ইয়াত যিখিনি চাৰ্জ আছে, এই এলিমেণ্টত যিখিনি চাৰ্জ আছে, এই চাৰ্জখিনিয়ে কিউ নটৰ ওপৰত কিমান ফ'ৰ্চ এপ্লাই কৰিব. চ' ফ'ৰ্চ অন কিউ নট, হয়নে? ডিউ টু চাৰ্জ DQ, হয়নে? এতিয়া আমি ইয়াত কুলম ফ'ৰ্চটো আমি ইয়াত স্মল পাম. চ' DF ইকুৱেলছ আমি কি লিখিব লাগিব ইয়াত? 1/4πε0 Q1 Q2 বাই R স্কুৱেৰ. তাৰমানে আমি লিখিম ইয়াত DQ
q naught by r square যদি তোমালোকে এটা ভেক্টৰ ফৰ্মত লিখিবলৈ যোৱা you have to multiply this by r cap ঠিক আছে তো ইয়াত আমি এটা dq ভ্যালু যদি পুট কৰো it will be 1 by 4 pi epsilon naught value of dq আমি কিমান পাইছিলো rho dv it will be rho dv into q naught by r square into r cap this is your equation number 1 হয় না তো এই ফোর্সটো কোনে কাৰ ওপৰত দিছে এই এলিমেন্টত থকা চাৰ্জে q নটৰ ওপৰত দিছে but we are going to calculate total force exerted by the charge q on the charge q naught তাহলে আমি total force টো কেনেকৈ ফাইন্ড কৰিম therefore net force বা total force on q naught কি কৰিব লাগিব you have to integrate equation 1 যদি আমি এটা ইন্টিগ্ৰেট কৰি দিও ইন্টিগ্ৰেশন df কিমান পাম আমি f পাম সো ডাইৰেক্ট মই লিখি দিছো f এটা হৈ গল ইন্টিগ্ৰেশন এটা হৈ গল তোমাৰ 1 by 4 pi epsilon naught rho dv by r square হয়নে into q naught হয় into r cap ঠিক আছে আগৰ নিচিনাকৈ ইয়াত q naught by 4 pi epsilon naught it will be out of integration so q naught by 4 pi epsilon naught এটা বাহিৰত গুছি আহিব ইন্টিগ্ৰেশনৰ ভিতৰত কি থাকিব rho dv থাকিব by r square into r cap ঠিক আছে so this is the net force on the charge q naught due to volume distribution of charge equation number 2 ঠিক আছে next you calculate if you want to calculate intensity at the point p due to this volume distribution of charge then you will get intensity at p the formula is E equals F by Q naught হয়নে ইয়াত তুমি এতিয়া F ৰ ভ্যালুটো পুট কৰা from equation 2 if you put the values of F naught F vector then ইয়াত Q naught cancel যাব so ultimately you will get 1 by 4 pi epsilon naught integration rho dv by r square into r cap so this is the intensity at the point p due to volume distribution of charge okay so ইয়াত তোমালোকে এতিয়া linear charge distribution পঢ়িলা surface distribution of charge পঢ়িলা আৰু volume distribution of charge পঢ়িলা আৰু তাৰ পৰা আমি কেনেকৈ force calculate কৰিলো বা intensity calculate কৰিলো হেখিনি তোমালোকে বুজি পালা ঠিক আছে so this is all about for today's class thank you